এফালে কাৰ বিধি বলবৎ কৰাক লৈ প্ৰতিবাদ মুখৰ অসম সহ বিভিন্ন ৰাজ্য বিপৰীতে দিল্লী পশ্চিমবংগ জম্মু কাশ্মীৰ ৰাজস্থানত নাচে গানে আনন্দ উৎসাহ অধিসূচনা জাৰি কৰাৰ পিছতে পাকিস্তানী বাংলাদেশী শৰণাৰ্থীৰো বিজয় উৎসৱ অবশেষত পূৰ্বে কৰা ঘোষণা মতে কেন্দ্ৰীয় চৰকাৰে দেশজুৰি বলবৎ কৰিলে নাগৰিকত্ব সংশোধনী আইন সোমবাৰৰ সন্ধিয়া কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে অধিসূচনা জাৰি কৰাৰ লগে লগে অসমত দেখা গ'ল আছু এ জে ৱাই চি পি সহ বিভিন্ন দল সংগঠনৰ প্ৰতিবাদ দিল্লী কাৰালাতো কাৰ বিৰুদ্ধে সোমবাৰৰ নিশা হ'ল প্ৰতিবাদ একে সময়তে দেশৰ বিভিন্ন প্ৰান্তত আইনখন সমৰ্থন কৰি বিজেপি কৰ্মীৰ পৰা পাকিস্তান বাংলাদেশৰ পৰা অহা শৰণাৰ্থীয়ে উদযাপন কৰিলে বিজয় উৎসৱ অধিসূচনা জাৰি কৰাৰ পিছত কোনোপধ্যে কা মানি লোৱা নহ'ব বুলি পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে হুংকাৰ দিয়াৰ সময়তে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত দেখা গ'ল মথুৰা জনগোষ্ঠীৰ আনন্দ উৎসাহ বাংলাদেশৰ পৰা অহা মথুৰা জনগোষ্ঠীৰ শৰণাৰ্থীয়ে ঢাক ঢোল বজাই নাচি বাগি আদৰিলে আইনখন শিলিগুৰি হুগলি বনগাঁওকে ধৰি বিভিন্ন স্থানত জনগোষ্ঠীটোৰ পুৰুষ মহিলা সমন্বিতে সকলোৱে ওলাই আহি এইদৰেই কৰিলে বিজয় উৎসৱ এই দৃশ্য দিল্লীৰ পাকিস্তানৰ পৰা আহি বিভিন্ন প্ৰান্তত শৰণাৰ্থীৰূপে থকা পাকিস্তানী হিন্দু লোকে উদযাপন কৰে বিজয় উৎসৱ শিশু মহিলাৰ পৰা বৃদ্ধলৈ ৰাজপথলৈ ওলাই আহি এইদৰেই এইসকল পাকিস্তানী হিন্দু শৰণাৰ্থীয়ে আদৰিলে কা ইপিনে পশ্চিমবংগত বিজেপি কৰ্মীৰ লগতে ভাৰতীয় জনতা যুৱ মৰ্চাই আদৰিলে নাগৰিকত্ব সংশোধনী আইনখন বিভিন্ন প্ৰান্তত চাকি জ্বলাই বিজেপি যুৱ মৰ্চাৰ কৰ্মীয়ে উদযাপন কৰে আনন্দ উৎসৱ ৰাজস্থানতো দেখা গ'ল একেই পৰিৱেশ কাৰ অধিসূচনা জাৰি কৰাৰ পিছতে একাংশ হিন্দু লোকে উদযাপন কৰে আনন্দ উল্লাস নিউজ ডেস্ক ৰিপৰ্ট DY365